ঔষধৰ গুণগত মান পৰীক্ষাত ব্যৰ্থ হোৱাৰ বাবে দিছিল ৰাজনৈতিক চান্দা। নিয়ন্ত্ৰণত ৰাখি চান্দা আদায় কৰা হৈছিল নেকি ঔষধ কোম্পানীৰ পৰা? পোহৰলৈ আহিছে নিম্ন গুণগত মানৰ ঔষধ প্ৰস্তুতকাৰী সাতটাকৈ কোম্পানীৰ তথ্য। ৰাজনৈতিক চান্দা দিয়া সাতটাকৈ কোম্পানীৰ বিৰুদ্ধে আছিল আইন ভংগৰ জাননী। সুপ্ৰিম কোৰ্টৰ ৰায়ৰ পাছতেই এটা এটাকৈ সন্দেহৰ আৱৰ্তত সোমাই পৰিছে দেশৰ বহু কোম্পানী তথা ব্যক্তি বিশেষৰ নাম। ইয়াৰ মাজতেই বৰ্তমান সৰ্বাধিক চৰ্চাত আছে ঔষধ কোম্পানীৰ নাম। চৰ্চা হৈছে যে বন্দৰ জৰিয়তে চান্দা দিয়া ঔষধ প্ৰস্তুতকাৰী কোম্পানীয়ে বৃদ্ধি কৰিছিল জীৱনদায়িনী ঔষধৰ দাম। ইয়াৰ মাজতেই আন এক তথ্য প্ৰকাশ কৰিছে ৰাষ্ট্ৰীয় সংবাদ মাধ্যম দ্য নিউজ মিনিটে। সন্দেহ প্ৰকাশ কৰা হৈছে যে সাতটাকৈ ঔষধ প্ৰস্তুতকাৰী কোম্পানীয়ে বিপদৰ পৰা হাত সাৰিবলৈ চান্দা দিবলৈ বাধ্য হৈছিল নেকি। উল্লেখ্য যে ঔষধ প্ৰস্তুতকাৰী কোম্পানীৰ ঔষধৰ গুণগত মানদণ্ড নিৰূপণ কৰি বজাৰত বিক্ৰী কৰাৰ ক্ষেত্ৰত নিৰীক্ষণ কৰিবলৈ আছে বিশেষ আইন। ৰাজ্য একোখনৰ খাদ্য আৰু ঔষধ বিভাগক ড্ৰাগছ এণ্ড কছমেটিক্স আইন 1940 দ্বাৰা যিকোনো ফাৰ্মাচিউটিকেল কোম্পানীৰ ওপৰত অধিকাৰ প্ৰদান কৰা হয়। তেওঁলোকৰ দ্বাৰাই কোম্পানীবোৰে নিৰ্মাণ কৰা ঔষধৰ গুণগত মানদণ্ড পৰীক্ষণ কৰা হয়। যদি সেই টেষ্টত কোম্পানী এটা বিফল হয় তেন্তে কোম্পানীলৈ জাননী প্ৰেৰণ কৰা হয় আৰু শাস্তি হিচাপে কোম্পানীটোৰ পঞ্জীয়ন বাতিল কৰা হয়। এই ক্ষেত্ৰত কোম্পানীটো যিখন ৰাজ্যত অৱস্থিত সেই ৰাজ্য অথবা কেন্দ্ৰই সেই সিদ্ধান্ত লোৱাৰ নিয়ম আছে। তেনে প্ৰেক্ষাপটক ভিত্তি কৰি সেই সন্দেহতেই ভবাৰ থল আছে যে দেশৰ সাতটাকৈ ঔষধ প্ৰস্তুতকাৰী কোম্পানীয়ে চান্দা প্ৰদান কৰিছিল ৰাজনৈতিক দলক। 2022 এপ্ৰিল মাহত হেটেৰো লেবছ এণ্ড হেটেৰো হেলথকেয়াৰে 39 কোটি টকাৰ নিৰ্বাচনী বণ্ড ক্ৰয় কৰিছিল। হায়দৰাবাদস্থিত এই কোম্পানীটোৰ বিৰুদ্ধেই মহাৰাষ্ট্ৰ খাদ্য আৰু ঔষধ বিভাগে প্ৰেৰণ কৰিছিল 6খনকৈ জাননী। কোভিডৰ সময়ত কোম্পানীটোৱে প্ৰস্তুত কৰা ৰেমডিচিভিৰ ঔষধত কেৰুণ বিচাৰি পাইছিল সংশ্লিষ্ট বিভাগে। 2021 কোম্পানীটোলৈ কেইবাবাৰো জাননী প্ৰেৰণ কৰা হৈছিল, কিন্তু তাৰ পাছতে দেখা পোৱা গ'ল কোম্পানীটোৱে ক্ৰয় কৰিলে নিৰ্বাচনী বণ্ড, অৰ্থাৎ প্ৰদান কৰিলে ৰাজনৈতিক চান্দা। 2023 বৰ্ষলৈকে মুঠ 60 কোটি টকা প্ৰদান কৰে কোম্পানীটোৱে। ঠিক একেদৰে গুজৰাটস্থিত টৰেণ্ট ফাৰ্মাৰ বিৰুদ্ধেও 2018 গুণগত মান অমান্য কৰাৰ জাননী প্ৰেৰণ কৰা হৈছিল। 2019 পুনৰবাৰ কোম্পানীটোলৈ সংশ্লিষ্ট বিভাগৰ পৰা বাৰে বাৰে ঔষধ প্ৰস্তুতৰ মানদণ্ড অমান্য কৰা বুলি সতৰ্কবাণী দিয়া হৈছিল। 2021 ভুৱা ঔষধ প্ৰস্তুত কৰা বুলি মহাৰাষ্ট্ৰৰ খাদ্য আৰু ঔষধ বিভাগে দিছিল জাননী। 2023 কোম্পানীটোৰ বিৰুদ্ধে উঠিছিল অভিযোগ। তাৰ পাছতে দেখা পোৱা গ'ল যে কোম্পানীটোৱে 2019 12.5 কোটি, 2021 7.5 কোটি, 2022 25 কোটি, 2023 7 কোটি আৰু 2024 25.5 কোটি টকাৰ নিৰ্বাচনী বণ্ড ক্ৰয় কৰি ৰাজনৈতিক দললৈ চান্দা দিছিল। তালিকাত আছে জাইডাছ হেলথকেয়াৰৰ নামো। 2021 বিহাৰৰ প্ৰশাসনে কোম্পানীটোৱে প্ৰস্তুত কৰা ৰেমডিচিভিৰত বেক্টেৰিয়েল এণ্ডটক্সিনৰ উপস্থিতি ধৰা পেলাইছিল। বহু ৰোগীয়ে এই ঔষধৰ ব্যৱহাৰ কৰাৰ পাছতেই বিৰূপ পাৰ্শ্বক্ৰিয়াৰ সন্মুখীন হোৱা বুলি গুৰুতৰ অভিযোগ উত্থাপন হৈছিল। কিন্তু গুজৰাট চৰকাৰে এনে অভিযোগৰ পাছত কোনো ধৰণৰ নমুনা সংগ্ৰহ কৰা নাছিল কোম্পানীটোৰ পৰা, কোনো ধৰণৰ ব্যৱস্থাও গ্ৰহণ কৰা নাছিল জাইডাছ হেলথকেয়াৰৰ বিৰুদ্ধে। এই কোম্পানীটোৱেই 2022 আৰু 2023 বৰ্ষত 29 কোটি টকাৰ চান্দা প্ৰদান কৰিছিল ৰাজনৈতিক দলক। গ্লেনমাৰ্ক নামৰ কোম্পানীটোৰ বিৰুদ্ধেও জাননী প্ৰেৰণ কৰিছিল মহাৰাষ্ট্ৰৰ সংশ্লিষ্ট বিভাগে। আইন অনুসৰি ঔষধৰ গুণগত মান অক্ষুণ্ণ নৰখাৰ জাননী প্ৰেৰণ কৰিছিল কোম্পানীটোলৈ। সেই কোম্পানীটোৱেই 2022 9.75 কোটি টকাৰ নিৰ্বাচনী বণ্ড ক্ৰয় কৰি চান্দা প্ৰদান কৰিছিল ৰাজনৈতিক দলক। অনুৰূপ ধৰণে এই তালিকাত আছে বিখ্যাত কোম্পানী চিপলাৰ নামো। 2018 পৰা 2022 4খনকৈ কাৰণ দৰ্শোৱা জাননী লাভ কৰিছিল চিপলাই। তাৰ পাছতেই দেখা পোৱা গ'ল যে 2019 কোম্পানীটোৱে 14 কোটি টকাৰ বণ্ড ক্ৰয় কৰে। কোম্পানীটোৱে নিৰ্মাণ কৰা ঔষধত ৰেমডিচিভিৰৰ পৰিমাণ কম হোৱাৰ বাবেই দুবাৰকৈ জাননী প্ৰেৰণ কৰা হৈছিল 2021। তাৰ পাছতেই 2022 25.2 কোটি টকাৰ বণ্ড ক্ৰয় কৰে কোম্পানীটোৱে। IPCA লেবৰেটৰী লিমিটেডো সন্মুখীন হৈছিল বিভাগীয় জাননীৰ। কোম্পানীটোৱে নিৰ্মাণ কৰা ঔষধত প্ৰয়োজনীয় উপাদানৰ কম উপস্থিতিৰ বাবে জাননী প্ৰেৰণ কৰা হৈছিল IPCAৰ বিৰুদ্ধে। দেখা গ'ল 2022 আৰু 2023 বৰ্ষত 13.5 কোটি টকাৰ বণ্ড ক্ৰয় কৰিছিল ICPA।
নাম আছে ইন্টাস ফার্মাসিউটিক্যালর নামৰ কোম্পানীরও। মহারাষ্ট্রের খাদ্য আর ঔষধ বিভাগের একটা পরীক্ষা ব্যর্থ হয়েছিল কোম্পানিট। 2020 সনত ব্যর্থ হওয়া কোম্পানিটে 2022 সনত ক্রয় করেছিল 20 কোটির নির্বাচনী বন্ড। এইদরে নির্বাচনী বন্ড ক্রয় করা কোম্পানি কেটার বিরুদ্ধে এটা সন্দেহর সৃষ্টি হয়েছে। এই ক্ষেত্র দ্য নিউজ মিনিটত প্রকাশিত বাতরি অনুসরি ইন্ডিয়া জার্নেল অফ মেডিসিন এথিক্সর সম্পাদক অমর জেসানিয়ে মন্তব্য করেছে যে রাজ্য আর কেন্দ্রত ঔষধ নিয়ন্ত্রকে শিথিল পদ্ধতি লওয়া প্রায় দেখিলে পাওয়া যায়। গতিকে কোম্পানিবর সঙ্গে রাজ্যিক পর্যায়ে হওয়া নিয়ন্ত্রণমূলক গোচর বা অভিযোগের ক্ষেত্র আপোষ করা কোনো ধরনের বিশেষ আচরিত হবল বিষয় নহয়। ইয়ার পশতে প্রশ্ন উত্থাপন হয়েছে যে সচাকই কোম্পানি রক্ষার স্বার্থতেই রাজনৈতিক চান্দা প্রদান করে হাতরার কৌশল অবলম্বন করেছিল নাকি মেডিসিন কোম্পানি কেটায়, চান্দা দিবলে বাধ্য করা হয়েছিল নাকি কোম্পানি সমূহ। এনে তথ্য সমূহ লাভ করার পাছত স্বাভাবিকতেই এনে বহু প্রশ্নই এটা বহুতরে মনত উদয় হয়েছে। News X report, Crosscurrent.